আজি এটা বিশেষ কাৰণত নগাঁৱলৈ আহিলোঁ। এতিয়া আহি থাকোঁতে বাটতে গম পালোঁ যে নগাঁৱত মেলা হৈ আছে, গতিকে মানুহজনক মানে উৎপাত লগাই আহিছিলোঁ মেলা দেখুৱাবলৈ। তাকে নিম বুলি কৈছে, এতিয়া গৈ আছোঁ আৰু। আহি আহি মেলা জেগা পালোঁহি, বাইকৰ পৰা নামি অকলেই ধুমাধুম মেলালৈ বুলি সোমাই গ'লোঁ। আহকচোন চাই থাকক। মেলালৈ সোমাই প্ৰথম দেখিলোঁ ফুচকাৰ দোকান, মানে পানী দিয়া ফুচকাটো নহয়, দহি ফুচকা। তাকে খাবলৈ বুলি এক প্লেট লৈ ল'লোঁ। এতিয়া খাম আৰু। এয়া দেখিছে, একদম অকলে অকলে মাৰিছে, পাঁচটা ফুচকা লৈছে, মুখত ভৰোৱা মোচন চা, গোটেই মুখখন মেলিছে। মোক যে এটা দিব লাগে সেইটো চিন্তা নাই, এতিয়া ক'ব এতিয়া খাবা, দেখিছে একটা মাত দিয়া নাই, নিজে খাই আছে। এয়া দেখিছে, এয়া এই পুৰা টপালিছে খাবলৈ নোপোৱা নিচিনা। উহ মোচন, এয়া আৰু গৈ তিনিটা আছেগৈ আৰু, বোলে এটা দিওঁচোন মতাটোক, নাই নিজে খাই আছে। অকলে অকলে খাই বেয়া লাগিল, এটা লাষ্টত দিলোঁ আৰু মানুহজনকো, এয়া খাই আছে এতিয়া, খাবই পৰা নাই একেবাৰে। এতিয়া মেলাপা যাওঁ বজাৰলৈ, অলপ কাপোৰৰ বজাৰ কৰোঁগৈ, এঠাইলৈ মানে ৰাতিলৈ যাব লগা আছে, সেইকাৰণে আহি আছোঁ এতিয়া আমি। হেৰি আৰু বাৰু আকৌ যোৱা, কাপোৰ কিনিবলৈ কিমান উৎপাত দেখিছে, মোক পিছতে এৰি থৈ সেয়া দোকানৰ ওচৰলৈ দৌৰ। হাতত পইচা আছেনে নাই চিন্তা নাই আৰু, দোকানখন দেখিলে একেবাৰে পাহৰিয়ে যায়, পানী বেগ খালী কৰিব নিচিনা পাইছোঁ আৰু। গৈ গৈ দোকান পালোঁ, কি লোৱা লৈ লোৱা দেই, 200-300 মানৰ ভিতৰত, পইচা পাতি নাই। এই দেখিছে দোকানীক কাপোৰ দিবলৈ ক'লেই, সেয়া এযোৰ দুযোৰকৈ উলিয়াই দিছে, চাই আছে আৰু। এয়া এযোৰ পচন্দ নহয় সিযোৰ পচন্দ নহয়, বা বিয়া পতাকেইটাহে জানে দেই পইচা কিমান খৰচ হয়। হৈছে আৰু হৈছে, এযোৰ লোৱা যিকোনো হৈ গ'ল আৰু, এইযোৰ পচন্দ কৰিলে। এয়া দেখিছে ফটো দিলোঁ, বাই বাই।